আহিলো ভাগৰ লাগি গলো চম্বদানলে আহি একদম ভাগৰ লাগি গৈছে। খাই লওঁ কিবা কিবি, কিবা আনিছো, কিবা দি পঠিয়ালে মানুহজনীয়ে পানী বটল এটা দি পঠিয়াইছে। খাম আৰু তোৰ লগত কি দিছে এতিয়া মেৰিগল্ডটো খাব লাগিব। ভাল লগা নাই কিবা এটা, চন্দ্ৰলৈ আহিলোঁ, চন্দ্ৰত থাকিবলৈ ভাল লাগিব বুলি ক'লে আহিলোঁ, কিন্তু কিবা এটা ভাল লগা নাই। অকলে অকলীয়া মানে অকলশৰীয়া অকলশৰীয়া লাগিছে। ভোটতে ওলাবনি আকৌ কিবা কিবি এলিয়েন চেলিয়েন ওলাই বুলি কয় নহয়, ভয় লাগিছে। তাকে সবমতে শুয়ে লওঁনি, এইকেইটা খাম বাৰু। নাচ গান এটা হোৱা এদিন ভাল লাগিলে, এদিন আইডিয়া শ্ৰীদেৱীকে মতা হওক। শ্ৰীদেৱীয়ে সেইদিন একদম বৰ ধুনীয়া নাচ মাতে। শ্ৰীদেৱী মই যাদু সহায় এতিয়া শ্ৰীদেৱীক মাতিম। ওম গ্ৰুম গ্ৰুম হ্ৰীম হ্ৰীম ওম প্ৰকট হো শ্ৰীদেৱী নমঃ। ওম হ্ৰীম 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 শ্ৰীদেৱী নমঃ, শ্ৰীদেৱী নমঃ। আচ্ছা তাইও গলগে, অকমান চন্দ্ৰতে জীয়াই লওঁ। চন্দ্ৰত জীয়াই ল'লে ভাল লাগিব। ৰজা মোৰ লগৰকেইটাকো লৈ আহে, ভাল লাগিলেহেঁতেন। মজা ফূৰ্তি কৰিব পাৰিলেহেঁতেন, এনজয় কৰিব পাৰিলেহেঁতেন। ইয়াতে মালৰ বটল এটা লৈ অনা সেইদিনা আৰু মুখৰ আগতে বহি লৈ একদম ইয়াত খোৱা আমেজেই বেলেগ হ'ব। মজা কি মজা লাগিছে, চে নেটো নাপায় নহয় ইয়াত, কি হ'ব। টাঙে ইয়াত থাকি ভাল লগা নাই, অকলে অকলে যোৱাগেই ঠিক হ'ব, পিছত আহিম আৰু।